মানকাছৰত লায়ন্স ক্লাবৰ উদ্যোগত জাৰ্ণি অফ পিছৰ ওপৰত চিত্ৰাংকন প্ৰতিযোগিতা মানকাছৰ লিটল ষ্টাৰ ইংলিছ একাডেমি স্কুলৰ দিনজোৰা কাৰ্যসূচীৰে লায়ন্স ক্লাবৰ উদ্যোগত জাৰ্ণি অফ পিছৰ ওপৰত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হয়। লায়ন্স ক্লাবৰ 15-জনীয়া সদস্যৰ তত্বাৱধানত মানকাছৰ লিটল ষ্টাৰ ইংলিছ একাডেমি স্কুলৰ 34গৰাকী প্ৰতিযোগী উক্ত চিত্ৰাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। ইয়াৰ ভিতৰত তাছলিমা বেগম আৰু খুৰ্চিদা ফিৰদৌচী যৌথভাৱে প্ৰথম স্থান আৰু আফছানা খাতুনে দ্বিতীয় স্থান লাভ কৰে। স্থানপ্ৰাপ্ত প্ৰতিযোগী 3গৰাকীক লায়ন্স ক্লাবৰ তৰফৰ পৰা ট্ৰফি মানপত্ৰ প্ৰদান কৰা হয়। উক্ত চিত্ৰাংকন প্ৰতিযোগিতাত স্কুলখনৰ অধ্যক্ষ আব্দুল হানিফ আহমেদ, মেণ্টৰ হিচাপে শিক্ষক দিলীপ ৰয়, বিপ্লৱ সাহাকে ধৰি শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী উপস্থিত থাকে। হাত শিঙিমাৰীৰ পৰা মেহফুজ আহমেদ, অসম টুডে'।